নমস্কাৰ আসাম জব ফেক্টৰীলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি গৌৰৱৰ কথা এইটোৱে যে আমাৰ ইউটিউব চেনেলটোৱে 10,000 ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰিলে। তাৰ বাবে সমূহ ছাবস্ক্ৰাইবাৰখিনিক অশেষ ধন্যবাদ জনাইছোঁ। আপোনালোকৰ মৰম চেনেহ পাই আমি কৃতজ্ঞ আৰু কৃতজ্ঞ হৈ থাকিম। আৰু আপোনালোকে যে অনাগত দিনত 10,000ৰ জেগাত যাতে আমি অতি সোনকালে 1 লাখ ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰিব পাৰোঁ তাৰ বাবে আশীৰ্বাদ বিচাৰিছোঁ। আৰু মোৰ লগত আছে দীপুল আৰু দীপজ্যোতি আছে। আজি সিহঁতে ব্যস্ততাৰ কাৰণে আপোনালোকৰ আগত আহিব নোৱাৰিলে। অনাগত দিনত নিশ্চয় দীপুল আৰু দীপজ্যোতি আপোনালোকৰ আগত আহিব। আৰু PDF আপোনালোকে যিবিলাক PDF পায় সেইবিলাক দীপুল আৰু দীপজ্যোতিয়ে বনায়। আৰু অতি কম দিনৰ ভিতৰত আপোনালোকৰ ফ্ৰী PDF আমি দিবলৈ ট্ৰাই কৰিম। আৰু অনাগত দিনত আমাৰ চেনেলটোৱে যাতে অধিক ছাবস্ক্ৰাইবাৰ লৈ আমি যাতে এটা ভৱিষ্যত যাতে গঢ়িব পাৰোঁ তাৰ কাৰণে আমি চেষ্টা কৰিম। আৰু আপোনালোকৰ মাজত এইখিনি আজি মোৰ ক'ব লগা। আৰু অনাগত দিনত আমি আকৌ আপোনালোকৰ মাজলৈ আহিম। ধন্যবাদ।